এইটো আমাৰ মানে মন্দিৰত আমাৰ বুধবাৰ সোমায়, বুধবাৰ সোমাই আমি মন্দিৰৰ পৰা আহি তেতিয়া মানে গৰু গা চব ধুৱাই মেলি আমি এতিয়া পূজাৰীৰ ঘৰত মানে বোকা খেল খেলে। আমাৰ এইটো পৰম্পৰা নিয়ম আৰু এই বোকা খেল শেষ নোহোৱালৈকে আমাৰ কোনো মানে দেউৰীয়া সমাজত মানে পিণ্ড যিটো খাচ আমাৰ যে মৰা মানুহবিলাকৰ পিণ্ড দিয়া হয় সেইটো দিব নোৱাৰে। এই বিহুটো সামৰাৰ পিছতে আমাৰ তেখেতসকলক দিয়া হয়। আমাৰ অতীজৰ আৰু এইটো তাৰমানে ল'ৰা ছোৱালী ডেকা গাভৰুৰ পৰা ধৰি আমাৰ ঘৰৰ পৰা মানে উৎস আৰু বিহু বা বহাগৰ বিহুৰ মানে আমাৰ মানে ডেমেলীয়া মানে দীঘলীয়া বিহু আৰু সেইটো কাৰণে আমাৰ এইটো বিহুটো বোকাটো খেলা হয় আৰু কৰোঁ। সেইটো আমাৰ অতীজৰ পৰা এইটো আমাৰ বোকা খেলটো খেলে, সেইটো আমাৰ কিবা বেমাৰ চেমাৰ বুলি কথা নাই আৰু সেইটো আমাৰ পূৰা মানে আৰু একদম পূৰা সেই খেলা হয় আৰু বোকা খেল খেলা হয়।